Hello everyone, good morning, welcome back to my channel, another vlog. আশা ৰাখি সকলে ভালে আছে আৰু ভালে থাকিব। গাইজ আমি ভিজিট কৰিছোঁ আমুল। আমাৰ মিছাতে আমুলৰ প্ৰডাক্টছ পোৱা যায়, যিকোনো আইচক্ৰীম হৈ গ'ল, কফি হৈ গ'ল, মিল্কশ্বেক হৈ গ'ল, ধুনীয়া ধুনীয়া এটা প্ৰাইজত আৰু একদম মানে খাবলৈ অত্যন্ত সোৱাদ আৰু ভাল প্ৰাইজত আমুলৰ প্ৰডাক্টবিলাক পোৱা যায়। চ' আমি লৈ লৈছোঁ গোলাপ জামুন আমুলৰ, খুব ধুনীয়া 2 পিচ আছে, 40 rupees, একদম মানে জেনুইন প্ৰাইচ আছে, খায়ো অত্যন্ত সোৱাদ। আৰু আমি এটা লৈ লৈছোঁ আমুলৰ আপোনাৰ কফি লৈ লৈছোঁ শ্বেক। চ' খাই পেলাই বহুতো ধুনীয়া লাগিছে। চ' আশা ৰাখিছোঁ সকলোৱে ভালে আছে আৰু ভাল লাগিব। আপোনালোকে ভিজিট কৰিব, খাই অত্যন্ত সোৱাদ। চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব।